অনুচিত স্তনপান কৰোৱাৰ বাবে কম ওজন বঢ়াৰ স্পোকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম স্তনপান কৰোৱাৰ সংগত কাৰণসমূহ, কিয় শিশু এটাই পৰ্যাপ্ত স্তনৰ গাখীৰ নাপায়, সেই কাৰণসমূহৰ বাবে উচিত সমাধানসমূহ, শিশুসমূহৰ জন্মৰ পৰা 6 মাহ বয়সলৈকে কম ওজন বঢ়াৰ এটা প্ৰধান কাৰণ আছে। ই হৈছে শিশুটোৱে পৰ্যাপ্ত পৰিমাণৰ স্তনৰ গাখীৰ নাপায়। শিশু এটাই পৰ্যাপ্ত পৰিমাণৰ স্তনৰ গাখীৰ নোপোৱাৰ বহুতো কাৰণ আছে। তাক 4টা ভাগত ভগোৱা হৈছে। প্ৰথম ভাগটো হৈছে স্তনপান কৰোৱাৰ ফেক্টৰসমূহ। দ্বিতীয় ভাগটো হৈছে মাকৰ মনোবৈজ্ঞানিক ফেক্টৰসমূহ। তৃতীয় ভাগটো হৈছে মাকৰ শাৰীৰিক অৱস্থা। চতুৰ্থ ভাগটো হৈছে শিশুটোৰ শাৰীৰিক অৱস্থা। এই টিউটৰিয়েলটোত আমি কিছু স্তনপান কৰোৱাৰ ফেক্টৰৰ আলোচনা কৰিম। আন 3টা ভাগক অন্য টিউটৰিয়েলত ব্যাখ্যা কৰা হৈছে। স্তনপান দেৰিকৈ আৰম্ভ কৰাটো হৈছে প্ৰথম স্তনপান কৰোৱাৰ ফেক্টৰ। ইয়াক জন্মৰ 1 ঘণ্টাৰ ভিতৰতে আৰম্ভ কৰিব লাগে। তেনে কৰাই শিশুটোক স্তনৰ সৈতে গভীৰভাৱে যুক্ত হ'বলৈ শিকোতে সহায় কৰিব। গৰ্ভৱতী মহিলাক স্তনপান কৰোৱাৰ কৌশলসমূহ শিকাব লাগে তেওঁলোকৰ শেষৰ ত্ৰিমাসিকত। জন্মৰ পাছত ছালৰ লগত ছালৰ স্পৰ্শ দিয়াটো দৰকাৰী হয় স্তনপান আৰম্ভ কৰিবলৈ। ইয়াক একেটা চিৰিজৰ আন টিউটৰিয়েলছত ব্যাখ্যা কৰা হৈছে। দ্বিতীয় স্তনপান কৰোৱাৰ ফেক্টৰ হৈছে শিশুটোৰ ভুল অৱস্থান। মাকে শিশুটোৰ ডিঙিক আগলৈ বেঁকা কৰিব নালাগে। ই হয় যেতিয়া শিশুটোৰ নাকটোক স্তনাগ্ৰৰ ওপৰত থোৱা হয়। শিশুটোৰ নাকৰ ফুটা দুটা সদায় স্তনাগ্ৰৰ সৈতে একেৰেখাত থাকিব লাগে। প্ৰাপ্তবয়স্ক হিচাপে আমি পানী খাবলৈ আমাৰ ডিঙিটো অলপ দীঘল কৰোঁ, আমাৰ মূৰটো পাছফালে বেঁকা কৰি। একেদৰে শিশুটোৰ ডিঙিটো অলপ দীঘল কৰিব লাগিব গাখীৰ খাবলৈ। মাকে শিশুটোক আনটো স্তনৰ ফালে টানিব পাৰে ইয়াৰ ডিঙিটো অলপ দীঘল কৰিবলৈ। মাকে শিশুটোৰ ডিঙিটোক কাষলৈ ঘূৰাব নালাগে। ই শিশুটোৰ বাবে গাখীৰ গিলাক কঠিন কৰি তুলিব। শিশুটোৰ বুকু আৰু পেটে মাকৰ বুকুৰ ওপৰত অলপ লাহেকৈ হেঁচা খাব লাগিব। শিশুটোৰ মুখখন স্তনৰ ফালে থাকিব লাগিব আৰু মাকৰ মুখৰ ফালে নহয় খুৱাই থাকোতে। এই চিত্ৰখনত শিশুটোৰ মুখখন সঠিক অৱস্থানত আছে ক্ৰছ ক্ৰেডল হোল্ডত। শিশুটোৰ ওপৰৰ ওঁঠটো 9টা বজাৰ অৱস্থানত আছে সোঁফালৰ স্তনত। শিশুটোৰ তলৰ ওঁঠটো 3টা বজাৰ অৱস্থানত আছে। শিশুটোৰ ভৰি দুটা মাকৰ বাহুৰ ভিতৰত ভালদৰে সোমাই থাকিব লাগিব। অন্যথা শিশুটো তললৈ পিছলি যাব আৰু স্তনাগ্ৰৰ পৰা স্তনপান হ'ব। শিশুটোৰ টপি নাক মাকৰ কিলাগুটিৰ ভাঁজটোত থব পাৰি। ই শিশুটোক তললৈ পিছলি যাবলৈ নিদিব। তৃতীয় স্তনপান কৰোৱাৰ ফেক্টৰ হৈছে শিশুটো স্তনৰ সৈতে ভালকৈ যুক্ত নোহোৱাটো। মাকে অতি কমেও 2 বা 3 মিনিট ৰ'ব লাগিব শিশুটোৱে মুখখন বহলকৈ নোখোলালৈকে। ই বহলকৈ খোল খাব লাগিব 120 আৰু 160 ডিগ্ৰীৰ মাজত। মাত্ৰ তেতিয়াহে মাকে স্তনটো শিশুটোৰ মুখত দিব লাগে। শিশুটোৰ ওঁঠ দুটা আৰু থুঁতৰিটো এৰিঅলাৰ পৰা কেতিয়াও দূৰত থাকিব নালাগে। শিশুটোৰ মুখখন মাকৰ স্তনত গভীৰকৈ হেঁচা খাই থাকিব লাগে। অন্যথা শিশুটোৰ গালত ডিম্পলছ পৰিব যেতিয়া ই গাখীৰ চুপিব।
গালত ডিম্পলছ লগতে পৰিব পাৰে যেতিয়া স্তনাগ্ৰৰ পৰা স্তনপান হয়। ডিম্পলছ পৰাৰ আন এটা কাৰণ হৈছে শিশুটোৰ মুখত এৰিঅলাৰ ওপৰৰ অংশটো বেছিকৈ থকা। স্তনটো হেঁচি থকা মাকৰ আঙুলিকেইটা শিশুটোৰ ওঠৰ সমান্তৰালকৈ থাকিব লাগিব। ই নিশ্চিত কৰিব যে শিশুটোৰ মুখত যাতে এৰিঅলাৰ তলৰ ডাঙৰ অংশ এটা যায়। যদি শিশুটোৱে মাত্ৰ স্তনাগ্ৰটো চুপে, ই কেতিয়াও পৰ্যাপ্ত পৰিমাণৰ গাখীৰ নাপাব। স্তনৰ সৈতে গভীৰভাৱে যুক্ত হোৱাটো অতিশয় দৰকাৰ। শিশুটো স্তনৰ সৈতে যুক্ত হওঁতে গভীৰভাৱে হৈছে নে নাই তাক চোৱাটো দৰকাৰ। তাক কৰিবলৈ মাকে শিশুটোৰ তলৰ ওঁঠটোৰ ওচৰত স্তনটো হেঁচিব পাৰে। এৰিঅলাৰ তলৰ সম্পূৰ্ণ অংশটো শিশুটোৰ মুখৰ ভিতৰত থাকিব লাগিব স্তনপান কৰাওঁতে। শিশুটোৰ ওপৰৰ ওঁঠটো মাকৰ স্তনাগ্ৰৰ অলপ ওপৰত থাকিব লাগে। শিশুটোৰ তলৰ ওঁঠটো এৰিঅলাৰ বৰ্ডাৰত থাকিব লাগে। যদি এৰিঅলাটো সৰু হয়, শিশুটোৰ তলৰ ওঁঠটো স্তনত থাকিব লাগে। ই শিশুটোক সহায় কৰিব পৰ্যাপ্ত পৰিমাণৰ গাখীৰ পাবলৈ। স্তনৰ সৈতে গভীৰভাৱে যুক্ত হোৱাক আন এটা টিউটৰিয়েলত বৰ্ণনা কৰা হৈছে। চতুৰ্থ স্তনপান কৰোৱাৰ ফেক্টৰ হৈছে মাকে শিশুটোক ডাঠ গাখীৰ নোখুওৱাটো। শিশুটোক ডাঠ গাখীৰ খুৱাব লাগে যি প্ৰথম পাতল গাখীৰখিনি খুওৱাৰ পাছত আহে। ইয়াত ভাল চৰ্বিসমূহ প্ৰচুৰকৈ থাকে যি দৰকাৰী হয় শিশুটোৰ মগজু আৰু বৃদ্ধিৰ বাবে। ডাঠ গাখীৰ নিদিয়াৰ ফলত ওজন কমকৈ বাঢ়ে। মাকে চাব পাৰে যে শিশুটোৱে পাছত ওলোৱা ডাঠ গাখীৰ খালে নে নাই। তাক কৰিবলৈ তেওঁ গাখীৰ হাতেৰে উলিয়াব পাৰে। যদি পাতল গাখীৰ ওলায়, তেন্তে শিশুটোৱে এতিয়ালৈকে ডাঠ গাখীৰ পোৱা নাই। মাকে তেতিয়া একেটা স্তনৰ পৰা স্তনপান কৰাব লাগে। লগতে তেওঁ পাতল গাখীৰৰ এটা ভাল প্ৰৱাহ দেখিব পাৰে যেতিয়া গাখীৰ উলিয়াব। এইটো হৈছে আন এটা সংকেত একেটা স্তনৰ পৰা স্তনপান কৰাবৰ বাবে। পঞ্চম স্তনপান কৰোৱাৰ ফেক্টৰ হৈছে নিৰ্দিষ্ট সময়তহে স্তনপান কৰোৱাটো। স্তনপান কৰোৱাক প্ৰাপ্তবয়স্কৰ আহাৰৰ দৰে সময়মতে কৰিব নোৱাৰি। শিশুটোক স্তনপান কৰাব লাগে ইয়াৰ আগতীয়া ভোক লগাৰ সংকেতসমূহৰ অনুসৰি। আগতীয়া ভোক লগাৰ সংকেতসমূহ হৈছে আঙুলি চোপা, ইয়াৰ মূৰটো কাষলৈ ঘূৰাই থকা ইত্যাদি। মাকে এই সংকেতসমূহক চিনি পাব লাগিব আৰু শিশুটোক লগে লগে স্তনপান কৰাব লাগিব। তেওঁ শিশুটোৱে কান্দিবলৈ ধৰালৈকে অপেক্ষা কৰিব নালাগে যিহেতু কন্দাটো হৈছে ভোক লগাৰ পলম হোৱাৰ এটা সংকেত। ষষ্ঠ স্তনপান কৰোৱাৰ ফেক্টৰ হৈছে একাধিকবাৰ স্তনপান নকৰোৱাটো। শিশুটোক 24 ঘণ্টাত অতি কমেও 10ৰ পৰা 12 বাৰ স্তনপান কৰাব লাগে। কিমান বাৰ খুৱাব লাগে সি নিৰ্ভৰ কৰে শিশুটোৰ ভোক লগাৰ সংকেতসমূহৰ ওপৰত। কেতিয়াবা শিশুটোৱে এঘণ্টাত কেইবাবাৰো গাখীৰ খাবলৈ বিচাৰিব পাৰে। শিশুটোক সিমান বাৰ স্তনপান কৰাব লাগে যিমান বাৰ সি বিচাৰে। সপ্তম স্তনপান কৰোৱাৰ ফেক্টৰ হৈছে ৰাতি স্তনপান নকৰোৱাটো। স্তনপান কৰোৱা মাক এগৰাকীৰ প্ৰলেক্টিন লেভেলছ ৰাতি উচ্চতম হয়। প্ৰলেক্টিন হৈছে এটা হৰমন যি স্তনৰ গাখীৰ উৎপন্ন কৰোঁতে সহায় কৰে। ৰাতি স্তনপান নকৰালে স্তনৰ গাখীৰৰ প্ৰৱাহ কমিব। গতিকে শিশুসমূহক ৰাতিৰ সময়ত অতি কমেও 3 বা 4 বাৰ স্তনপান কৰাব লাগে। কেতিয়াবা ৰাতি শিশুটো 3 ঘণ্টাতকৈ বেছি সময়ৰ বাবে সাৰ নাপায়। মাকে শিশুটোক জগাব লাগে স্তনপান কৰাবৰ বাবে। তেওঁ ইয়াক কৰিব পাৰে সুৰসুৰাই দি শিশুটোৰ ভৰিত বা শিশুটোৰ পাছফালে।
তেওঁৰ লগতে শিশুটোক জগাব পাৰে ইয়াক বহুৱাই দি। অষ্টম, স্তনপান কৰোৱাৰ ফেক্টৰ হৈছে কম সময়ৰ বাবে স্তনপান কৰোৱা। শিশুটোক স্তনপান কৰাব লাগে যেতিয়ালৈকে ই খাব বিচাৰে। মাকে শিশুটোক স্তনৰ পৰা আঁতৰাব নালাগে যদি শিশুটোৱে গাখীৰ খাই থাকে। মাত্ৰ যেতিয়া শিশুটোৱে ভোক গুছাৰ সংকেত দেখুৱায়, মাকে গাখীৰ খুৱাবলৈ বন্ধ কৰিব লাগে। ভোক গুছাৰ সংকেতসমূহ হৈছে মুখখন বন্ধ কৰা, মূৰটো স্তনৰ পৰা আঁতৰাই অনা ইত্যাদি। স্তনপান কৰোৱাৰ নৱম ফেক্টৰ হৈছে স্তনপান কৰোঁতে শিশুটোৰ টোপনি অহাটো। স্তনপান কৰোৱাৰ প্ৰথম কিছু সপ্তাহত গাখীৰ খাওঁতে শিশুটোৰ টোপনি আহিব পাৰে। ইয়াৰ ফলত অপৰ্যাপ্ত পৰিমাণৰ গাখীৰ খোৱা হয়। আগতে উল্লেখ কৰাৰ দৰে মাকে লগে লগে শিশুটোক জগাব লাগে। তেওঁ শিশুটোক জগাই থাকিব আৰু গাখীৰ খুৱাই থাকিব লাগে শিশুটোৱে খাবলৈ অমান্তি নোহোৱালৈকে। স্তনপান কৰোৱাৰ দশম ফেক্টৰ হৈছে শিশুটোক দুয়োটা স্তনৰ পৰা খাবলৈ নিদিয়াটো। কিছুমান মাকে শিশুটোক এটা স্তনৰ পৰা গাখীৰ খুৱায় আৰু আনটো স্তন কেতিয়াও নিদিয়ে। মাকে শিশুটোক আনটো স্তন দিব লাগে এটা স্তন খালী হোৱাৰ পাছত। শিশুটোৱে নিৰ্ধাৰিত কৰিব যে ই আনটো স্তনৰ পৰা খাবলৈ বিচাৰে নে নাই। স্তনপান কৰোৱাৰ 11তম ফেক্টৰ হৈছে ব্যৱহাৰ কৰা আহাৰ খুওৱা বটলচ, স্তনাগ্ৰৰ ঢাকনি ইত্যাদি। ই শিশুটোক প্ৰাকৃতিকভাৱে মাকৰ সৈতে গভীৰভাৱে যুক্ত হ'বলৈ নিদিয়ে। সিহঁতক ত্যাগ কৰিবলৈ মাকক স্তনপান কৰোৱাৰ সঠিক কৌশলক শিকোৱা উচিত। স্তনপান কৰোৱাৰ শেষৰ ফেক্টৰ হৈছে শিশুটোক আন আহাৰ বা পানীয় খাবলৈ দিয়া। শিশুটোক সম্পূৰ্ণকৈ স্তনপান কৰিবলৈ দিব লাগে জীৱনৰ প্ৰথম 6 মাহৰ বাবে। আন পানীয় বা আহাৰ ইমান সুৰক্ষিত আৰু পুষ্টিকৰ নহয় স্তনৰ গাখীৰৰ দৰে। সিহঁতে সংক্ৰমণ কৰাব পাৰে। লগতে সিহঁতে শিশুটোৰ পেটক ভৰ্তি কৰিব। সেইবাবে শিশুটোৰ ভোক নালাগিব মাকৰ গাখীৰ খাবলৈ। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। সংযোগ কৰাৰ বাবে ধন্যবাদ।